শোণিতপুৰৰ বাৰমাইৰত ভয়ংকৰ পথ দুৰ্ঘটনা, নিয়ন্ত্ৰণ হেৰুৱাই দ খাৱৈত পৰিল বাইকসহ আৰোহী। মই তোজনটো কৈছিলো মানে অলপ দেৰিকৈ চলাবি গাড়ী, তই ইমান স্পীডত নাযাবি, কিন্তু নমানি মই। থিতাতে নিহত দুজন যুৱক। অসম অৰুণাচল সীমান্তৱৰ্তী বাৰ মাইলত সংঘটিত হয় এই ভয়ংকৰ পথ দুৰ্ঘটনাত। ভয়ংকৰ দুৰ্ঘটনাত দুজন যুৱক থিতাতে নিহত হোৱাৰ উপৰিও আহত হয় এজন ব্যক্তি। খবৰ অনুসৰি মটৰচাইকেল দুৰ্ঘটনাত থিততে নিহত হোৱাৰ যুৱক দুজন কৈলাজুৰিৰ থুলুংগাৰ বসুমতাৰী আৰু পুষ্প ৰামচিয়া বুলি জানিব পৰা গৈছে। আনহাতে গুৰুতৰভাৱে আহতৰ ৰঞ্জাৰী ৰামচিয়াক সংকটজনক অৱস্থাত তেজপুৰ চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰা হয়। জামুকুৰি ঘাটৰ পৰা আনোৱাৰ আহমেদৰ ৰিপৰ্ট, মাই নিউজ এনি।